আজি মোৰ সোণালী মুৰ্গীখিনিৰ 102 নম্বৰ দিন আৰু এতিয়া বৰ্তমান ৰাতিপুৱাৰ সময় ৰাতিপুৱা প্ৰথমতে দানা দি দিছিলোঁ আৰু দানা দিয়াৰ পাছতে দানা শেষো কৰিছে দানা দিয়াৰ পিছতে পানী দি দিছোঁ আৰু পানীত এতিয়া বৰ্তমান কোনো ধৰণৰ মেডিচিন নাই সুদা ঠাণ্ডা চাফা পানী আৰু বৰ্তমান মাইকী মুৰ্গীখিনি 1 কেজি হৈ গৈছে 1 কেজি প্লাছ আৰু মতা মুৰ্গীখিনি 1 কেজি 300 400 এনেকুৱা ওজন হৈছে কিন্তু বেপাৰী অভাৱতে ভালদৰে বিক্ৰী কৰিব পৰা নাই খুচুৰাকে এটা দুটা বিক্ৰী কৰি আছো কিন্তু তাত ইমানটা লাভ নাই কাৰণ কিয় ডেইলি যিকেইটা পোৱা যায় সেইটো গুচিয়ে যায় হাতৰ পৰা এক মুঠে পালে অলপমান ভাল হয় এতিয়া বৰ্তমান আবেলি সময় হৈছে আবেলি বতৰটো ডাৱৰীয়া সেইটো কাৰণে ভিতৰত লাইট জ্বলাই লৈছোঁ আৰু বৰ্তমান দানা দি দিয়া গৈছিলে প্ৰথমতে আৰু দানা দেখিব পাৰিছে দানা সকলোতে শেষ কৰি দিছে আৰু দানা দিয়াৰ পিছতে এতিয়া পানী দি দিয়া গৈছে আৰু পানী কোনো ধৰণৰ মেডিচিন নাই কিবা ঠাণ্ডা চাফা পানী সিমানেই আৰু বৰ্তমান পৰ্দা সম্পূৰ্ণ উঠাই থোৱা আছে ভিতৰত বাৰিষা যিহেতুকে গেছটো অকণ বেছিকৈ হয় এমনিয়া গেছটো সেইকাৰণে পৰ্দাবোৰ অকণমান উঠাই থ'ব লাগে নহ'লে বিভিন্ন বেক্টেৰিয়াজনিত বেমাৰৰ সৃষ্টি হ'ব পাৰে আৰু এইটো সময় যদি বেমাৰৰ সৃষ্টি হয় তেন্তে আপোনাৰ বিশেষ এটা লাভ হোৱাৰ সম্ভাৱনা নাথাকে লাভৰ পৰিমাণ কমি যায় যিহেতু এইটো বিক্ৰী কৰা সময় সেইটো কাৰণে অকণ সাৱধানতা অৱলম্বন কৰিব লাগে